মই ভাল পোৱা মই যাক আটাইতকৈ বেছি ভাল পাওঁ তেওঁৰ এটা গান গাম মই আটাইতকৈ তেওঁক বেছি ভাল পাওঁ তেওঁক মই বহুত ভাল পাওঁ বহুত সন্মান কৰোঁ কিন্তু তেওঁৰ প্ৰতি মোৰ খং আছে তেওঁ নিজক চিনি নাপালে তেওঁ নিজক শেষ কৰি দিলে সেই খং আছে তথাপিও আজি মই ভাল পোৱা মোৰ আটাইতকৈ প্ৰিয় গায়কজনক মই আপোনাৰ মুক্তকণ্ঠ মঞ্চৰ পৰা শ্ৰদ্ধাঞ্জলি জনাইছোঁ মই দুখিত তেওঁ হেৰুৱাই অকালতে কিন্তু তেওঁলৈ মোৰ খং তেওঁক মই বহুত সমালোচনা কৰিছিলোঁ তেওঁ এবাৰ যদি সমালোচনাখিনি বুজিলেহেঁতেন তেওঁ যদি এবাৰ নিজক চিনি পালেহেঁতেন তেনেহ'লে আজি অসম সংস্কৃতিৰ দিশত দৰিদ্ৰ নহ'লহেঁতেন আজি আমি দৰিদ্ৰ তেওঁৰ গান অকণমান গাইছোঁ মোৰ ৱৰ্ডিংছ ভুলো হ'ব পাৰে বা তেওঁৰ গান গোৱাটো বৰ সহজ কথা নহয় তথাপিও আমি তেওঁক ভাল পাওঁ যিহেতু গতিকে গান বুলি ক'লে তেওঁৰ গানেই মনলৈ আহে সমগ্ৰ অসমত জুবিন গাৰ্গক নিষিদ্ধ ঘেণ্টা মই আজি কৈছো জুবিন ঘেণ্টা ঘেণ্টা জুবিন ঘেণ্টা মই কৈছো ঘেণ্টা কি অকল জুবিন গাৰ্গেহে ক'ব পাৰে নেকি আমি ক'ব নোৱাৰো জুবিন গাৰ্গে আমাৰ সত্ৰাধিকাৰ আমাৰ বুকুত থাকে আমি সত্ৰাধিকাৰক সন্মান কৰো এটা প্ৰভু ঈশ্বৰ বুলি কোনোবাই মাতিছে মাতক জুবিনে নামাতে নালাগে সত্ৰাধিকাৰজনে জুবিনক বাধ্য কৰিছে নেকি যে তুমি মোক সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ বুলি মাতিব লাগিব কৈছে নেকি গতিকে জুবিন গাৰ্গ এটা মস্ত অসভ্য পাগল জুবিন গাৰ্গে বিজেপিৰ পৰা 1.5 কোটি টকা লৈ এখন ৰেঞ্জ ৰভাৰ কিনিছে আপুনি জানে জুবিন আপোনাৰ বিজেপি চৰকাৰৰ দালাল আৰু জুবিন কেৱল বিজেপি চৰকাৰৰে দালাল নহয় যিখন চৰকাৰ আহিব সেইখন চৰকাৰৰে জুবিন হ'ল দালাল তাৰমানে চক জুবিনৰ কথা হ'ল চৰকাৰ কোন আছে দৰকাৰ নাই চৰকাৰখন যেতিয়া যদি কাইলে যদি কোনোবা অন্য এটা দলেও চৰকাৰ বনাইহি জুবিন আকৌ সেইটো দলৰ হৈ পেলাই তেল মালিচ কৰিব তাৰমানে তাক টকা লাগে মই কৈ দিলো জুবিন ঘেণ্টা আৰু জুবিনক গোটেই অসমত নিষিদ্ধ কৰিব লাগে আৰু মই ক'লো জুবিন এটা পাগল জুবিনৰ পৰা নতুন প্ৰজন্মই শিকিবলগীয়া কথা একো নাই অসমত বহুত ভাল ভাল গায়ক আছে কি গায় জুবিনে ওপৰত টানিবই নোৱাৰা হ'ল জুবিন